সমগ্র রাজ্যখনৰ লগতে মঙ্গলবাৰে নামনি অসমতো বঙাইগাঁও বৰপেটা বাক্সা চিৰাং কোকৰাঝাৰ ধুবুৰী গোৱালপাৰাৰ দক্ষিণ খালমৰা জিলাসমূহত জিলা আৰু মহকুমা সত্ৰ ন্যায়ালয়সমূহত দিনটোৰ বাবে ইয়াৰ বিষয়া কৰ্মচাৰীসকলে কৰ্মবিৰতি পালন কৰি অৱস্থান ধৰ্মঘট আন্দোলন ৰূপায়ণ কৰে। 2009 চনত ৰাজ্যিক ন্যায়িক বিষয়া কৰ্মচাৰী সন্থাৰ বিভিন্ন দিশত চাকৰি সেৱা বিধিৰ বঞ্চিত প্ৰাপ্য অধিকাৰ প্ৰাপ্তিৰ স্বাৰ্থত ছেপ্টিক আয়ুক্ত পৰামৰ্শৱলী কাৰ্যকৰী কৰাৰ বাবে এক ৰায় প্ৰদান কৰিছিল, কিন্তু আজিলৈকে উক্ত ৰায় কাৰ্যকৰী নকৰাৰ প্ৰতিবাদত ৰাজ্যিক ন্যায়িক বিষয়া কৰ্মচাৰী সন্থাৰ নিৰ্দেশত সমগ্ৰ ৰাজ্যৰ লগতে নামনি অসমৰ প্ৰতিখন জিলাৰ লগতে বঙাইগাঁও জিলাতো ন্যায়ালয়ত কৰ্মবিৰতিৰ মাজত অৱস্থান ধৰ্মঘট আন্দোলন পালন কৰে। প্ৰথম কথা হ'ল সদৌ ভাৰত ন্যায় কৰ্মচাৰী মহাসংঘৰ ছত্ৰছায়াত আজি 27/6/2023 তাৰিখে আমি এক দিনজোৰা কৰ্মবিৰতি কাৰ্যসূচী পালন কৰিছোঁ, যিহেতু 1909 চনত ছেপ্টিক আয়োগৰ যি পৰামৰ্শাৱলী আছিলে সেই হুকুমতে অসম চৰকাৰে আমাৰ ওপৰত যি মাহিমাকৰ দৃষ্টিৰে আমাক চাইছে তাৰ পৰিপ্ৰেক্ষিতত আমি আমাৰ ন্যায্য প্ৰাপ্তিৰ বাবে সদৌ অসম ন্যায়িক কৰ্মচাৰী পৰিষদে অনাগত দিনতো আমি এনেধৰণৰ কাৰ্যসূচী পালন কৰিছোঁ আৰু আজিও পালন কৰিছোঁ, যিহেতু আমাৰ দাবীসমূহ আজিলৈকে মানি লোৱা নাই। এই দাবীসমূহৰ ভিতৰত মাননীয় ছেত্ৰী আয়োগৰ পৰামৰ্শ অনুসৰি আমাৰ বিভিন্ন ধৰণৰ দাবী আছিলে, দৰমহা গাঁথনিৰ লগতে প্ৰচেছাৰসকলৰ যি দিয়ে ভাট্টা সেই ভাট্টা বৃদ্ধি নকৰা, এক আওপুৰণি ভাট্টা আজিৰ প্ৰায় 40 বছৰ আগৰ পৰা পাৰ কিলোমিটাৰ 1.26 টকাৰে যি প্ৰক্ৰিয়া চলি আহিছে সেই সময়ত চাগে পেট্ৰলৰ মূল্য 19 টকা 18 টকা আছিলে, কিন্তু আজি পেট্ৰলৰ মূল্য 100 টকা হ'ল, তথাপিতো কিন্তু ভাট্টা সেই আওপুৰণিভাৱে 1.26 টকা পাৰ কিলোমিটাৰ চলি আছে, যিটো ক্ষেত্ৰত আমাৰ যথেষ্ট অসুবিধা হৈছে। আনহাতে আমাৰ যিবোৰ পদোন্নতিৰ কথা আহি পৰে অফিচিয়েলি তাৰ ক্ষেত্ৰতো আমাৰ হেমাহি দেখা পোৱা গৈছে। অন্যহাতে ক্লাৰ্ক গ্ৰেড 1-3 পদ আজিলৈকে সৃষ্টি কৰা নহ'ল, পদোন্নতিৰ ক্ষেত্ৰত 25% চতুৰ্থ বৰ্গৰ কৰ্মচাৰীক সুবিধা দিয়া হোৱা নাই, মাননীয় ছেত্ৰী আয়োগৰ পৰামৰ্শ অনুযায়ী ন্যায়িক কৰ্মচাৰীৰ সেৱা বৃদ্ধি প্ৰকাশ নকৰা, লোক আদালত কামত নিযুক্ত কৰ্মচাৰীৰ মূল বেতন 5% হাৰ পাৰিতোষিক প্ৰদান কৰা হোৱা নাই, মহামহিম উচ্চতম ন্যায়ালয়ৰ দ্বাৰা স্বীকৃত প্ৰাপ্ত উপৰোক্ত সুবিধাখিনিৰ লগতে নিম্নোক্ত ন্যায্য প্ৰাপ্তিৰ বাবে আৰোপী 2017ত ন্যায়িক দৰমহা গাঁথনি অন্তৰ্ভুক্ত কৰা, অসমৰ মটৰ দুৰ্ঘটনা দাবী নিষ্পত্তি ন্যায়িক ঠিককৰণ কাৰ্যালয়ৰ মুখ্য সহায়ক পদ, বিভিন্ন আদালতৰ কাৰ্যালয়ত জাননী প্ৰটকল অফিচাৰ আদি পদ সৃষ্টি কৰা, এনেধৰণৰ আমাৰ বিভিন্ন দাবী আছে যিবোৰ দাবী আজিলৈকে মানি লোৱা নাই। সেয়েহে আমি সংশ্লিষ্ট কৰ্তৃপক্ষক ওচৰত আমি দাবী জনাইছোঁ যাতে এই দাবী আমাৰ মানি লয়, অন্যথা ইয়াতকৈ দীঘলীয়া কাৰ্যসূচীৰ অনাগত দিনত আমি কৰ্মবিৰতি তথা বিভিন্ন কাৰ্যসূচী হাতত ল'বলৈ উদ্যম হ'ম। আপোনালোকে দাবী আগতে কিবা আহ্বান জনাইছিলে নেকি? নিশ্চয়, আমি এই দাবী অকল আজিয়ে নহয় অনাগত দিনত আমি জনাই আহিছোঁ, কিন্তু ইয়াৰ কোনো ফলপ্ৰসূ প্ৰভাৱ নপৰা হেতুকে পুনৰ আমি এনেকৈ আমাৰ কাৰ্যসূচী পালন কৰি যাবলগীয়া হৈছে। বঙাইগাঁৱৰ পৰা প্ৰফুল্ল কুমাৰ দাসৰ ৰিপৰ্ট, অসম আদিত্য।